ওকে মই এতিয়া ইণ্ডিয়ান ৰেষ্টুৰেণ্টতে আছোঁ লাঞ্চ কৰিবলৈ আহিছোঁ একচুৱেলি ইয়াত পানী বটল এটা ল'লোঁ একচুৱেলি এইটো পানী বটলৰ দাম 100 টকা মানে 5 হংকং ডলাৰ আৰু এই একেটা বস্তুৱে যদি আপুনি হেৰিত ল'বলৈ যায় অলপ দূৰত ল'বলৈ যায় এইটোৰ দাম 15 ডলাৰ মানে 150 টকামান খৰচ পৰে গতিকে জেগা ল'লে পানী বটলৰ দাম বেলেগ বেলেগ এতিয়া মই আপোনাৰ লিষ্টখন দেখুৱাম লিষ্টখন এইটো জেগাত এইটো সস্তা হ'ব পাৰে বেলেগ জেগাত অলপ দাম হ'ব পাৰে আপুনি যদি হংকঙৰ অচিয়ান পাৰ্ক আহিবলৈ বিচাৰিছে য'ত কি বুলি কয় আপুনি আমাৰ অসমৰ একলেণ্ডৰ টাইপৰে হয় তাত ইয়াত খালি আপোনাৰ ডলফিন ডান্স এইবিলাক আছে চিম্পাঞ্জি এইবিলাক আছে গতিকে সেইটো আহিবলৈ হ'লে আপুনি মেট্ৰ' ষ্টেচন আটাইতকৈ বেষ্ট মুখামুখিকৈ লাগি আছে এইটো ৰাস্তাই অচিয়ান পাৰ্ক হৈ অচিয়ান পাৰ্কৰ গেট আৰু এইটো হ'ল ৰেলৱে ষ্টেচন মেট্ৰ' ষ্টেচন গতিকে এইটোৱে বেষ্ট ৱে টু ট্ৰেভেল টু অচিয়ান পাৰ্ক কজবে ৰেলৱে ষ্টেচনলৈ আহিছোঁ এতিয়া মই যাম DJI ফ্লেগশ্বিপ ষ্ট'ৰ তাত গৈ পেলাই মই ড্ৰোনবিলাক চাম আৰু এইডোখৰ এৰিয়া অলপ বেলেগ এৰিয়া মাৰ্কেট এৰিয়া পূৰা চাইনিজত লিখা আছে দেখিছেনে লেংগুৱেজবিলাক চাইনিজত লিখা আছে এইবিলাক দোকান চোকানবিলাক আৰু অলপ ৰাজ এৰিয়া হয় ভাল জেগাডোখৰ ভাল লাগিছে টিকেট কাউণ্টাৰ হয় আপোনাৰ এইটো টিকেট কাউণ্টাৰ এইফালে কইন ভৰাব লাগিব এইফালে কেছ ভৰাব লাগিব আৰু যিটো ষ্টেচনলৈ যাবলৈ মন আপোনাৰ সেইটো টাচ কৰি দিলেই হৈ গ'ল মই ধৰি লওক এতিয়া মই আছোঁ মই কোনোত আছোঁ মই নিজে নাজানো মই এইটো জেগালৈ যাব লাগিছিলে কিন্তু মই এইটো লাইনত নাই মই এইটো লাইনতহে আছোঁ এই ব্লু লাইনটোতে আছোঁ মই এই ব্লু লাইনটোত আছোঁ ইয়াত আছোঁ কজবেত আছোঁ মোৰ যাব লাগে চিমচাচুই মানে চিমচাচুই এইডোখৰত হয় গতিকে মই ইয়াত টাচ কৰি দিলে ইয়াত এমাউণ্টটো আহিব আপুনি পইচা ভৰাই দিলে পইচাটো মানে টিকেটটো পাই যাব ইয়াত টিকেটটো ওলাই যায়